हेलो फ्रेंड्स की खबर आपनालोकर आशा करिছো आपनालोक आटाই ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে আজি মানডে আৰু যোৱাকালি সানডে আছিল যোৱাকালি সানডে ৰাতি আমি এখন বিহু চাবলৈ গৈছিলো আৰু বিহু চাই ঘৰলে উভতুতে প্ৰায় 4টা 4:30 মানে হৈছিল এই কাৰণে সেইখিনি সময়ত হুলু যেহেতু আমাৰ আজি মানডে আজি ৰাতিপুৱা উঠুতে বহুতখিনি দেৰি হৈ গল আৰু জানে ৰাতিপুৱা উঠুতে দেৰি হলে গোটেই দিনটো দৌৰা-দৌৰি লাগে কামবোৰ শেষ কৰি আনিব নোৱাৰি গতিকে মোৰ হে আজি একে অৱস্থা হৈছে আৰু ৰাতিপুৱা উঠি আহি বাৰান্দালে উলালো উলাই কিনে দেখিলো গছবোৰ একদম পুৰা শুকাই আছে আজিকালি যেহেতু ৰ'দটো একদম মানে টানকে উলাই ৰ'দটো প্ৰখৰ হৈছে এই কাৰণে এদিন পানী নিদিলে গছ-গছনিবোৰ শুকাই যায় আৰু বতৰটো আজি অকমান ডাউৰিয়া বৰষুণ আহিব যেন এনেকুৱা হৈ আছে কিন্তু বৰষুণ আহে নে নাহেটো ঠিক নাই গতিকে ভাবিলো গছকিডালত পানী দিয়ে লোৱা ভাল আৰু ভিতৰত যিখিনি মোৰ প্লান্ট আছিল সেইখিনি মই বাহিৰলৈ উলিয়াই দিলো কাৰণ গছ-গছনি বিলাকত বৰষুণৰ পানী পৰাটো অতিকে আৱশ্যক যেহেতু বৰষুণৰ পানীত গছ-গছনিক দৰকাৰী বহুতো পদাৰ্থ থাকে এই কাৰণে মই এইবোৰ উলিয়াই দিলো ভিতৰৰ গছ-গছনিবোৰ এতিয়া বৰষুণ নিদিলে হয়তো ৰাতিলে বৰষুণ দিব পাৰে গতিকে বৰষুণ দিলে গোটেই গছ-গছনিখিনি ধুনীয়াকে পানী পৰি যাব আৰু এইবিলাক ফুলৰ টাপ-চাপবিলাক ঠান-ঠিত লগাই মই আহিলো বেডৰুমটো সাফা কৰি লওঁ কাৰণ এবাৰ যদি কিচেনত সোমাও যেহেতু আজি এনেই দেৰি হৈছে গতিকে আৰু কেতিয়া ওপৰলে আহিব পাৰো ঠিক নাই এই কাৰণে বেডৰুমটো সাফা কৰি লৈহে মই আজি কিচেনত সোমাম আৰু বেডৰুমৰ কাম মই শেষ কৰিলো কৰি যেহেতু এতিয়া বহুত গৰম লাগিছে ভাবিলো চৰবত এটা খাই লওঁ আৰু আঠিয়া কল আছিল ভীমকল আছিল ঘৰত ভাবিলো ভীমকলৰে চৰবত বনাও আৰু আপোনালোকে ভীমকলৰ চৰবত খায় নে নাখায় বাৰু নাখায় যদি খাব দেই খুব ভাল বস্তু মই 3টা ভীমকল লৈ লৈছো যেহেতু 2 গিলাস চৰবত বনাম আৰু বাকলিখিনি থৈ দিম বাকলিখিনি পিছত শুকাই কিনে খাৰ বনাম মই পুৰি কিনে আৰু 3টা কলত মই 2 গিলাস পানী দি দিছো 2 গিলাস নহয় 2 গিলাসতকৈ অকমান কম পানী দি দিলো প্ৰায় 2 গিলাস আৰু পানী দি দিলো দি এখিনি হাতেৰে খুব ধুনীয়াকে মোহাৰি লম আৰু যেহেতু ইটো দেশী চৰবত গতিকে হাতেৰে মোহাৰিব লাগিব বেলেগ আৰু আপুনি মিক্সিত মাৰিবা কিবা কৰি ললে খাই বেয়া লাগিব যেহেতু গুটি আছে আৰু আঠিয়া কলটো বহুতে গুটি থাকা বুলি নাখায় ভীমকলটো আঠিয়া কল মানে ভীমকল আমি ভীমকলক আঠিয়া কল কওঁ দেই আমি লোৱাৰৰ মানুহখিনিয়ে আৰু সেই ভীমকলটো মানে বহুতে গুটি চুটি থাকা কাৰণে খাই ভাল নাপায় কিন্তু ভীমকলটো আসলতে সৰু ল'ৰা ছোৱালীকো খুৱাব লাগে আৰু আমি ডাঙৰ সকলেও খাব লাগে কাৰণ ভীমকলটো পেটৰ কাৰণে বহুতে বেছি ভাল হয় আৰু গৰমতটো এটো খালে গোটেই দিনটোৰ কাৰণে আপোনাৰ পেটটো ঠাণ্ডা পৰি থাকে আৰু ভীমকলটো মোহৰা হৈ গল এতিয়া মই ইয়াতে এটা নেমু চেপি দি দিছো নেমুৰ ৰসখিনি উলিয়াই ধুনীয়াকে নেমুখিনি চেপি ব্ল্যাক সল্ট দি দিছো 1 চামুচ আৰু মই এয়া মৌ দি দিছো 2 চামুচ মৌটো অপচনেল আপোনালোকে মৌৰ জাগাত চেনি বা গুড় আৰু নিদিলেও কথা নাই যেহেতু যিসকলে মিঠা কমকে খায় ভীমকলটো যেহেতু মিঠা থাকে তেওঁলোকে নিদিবও পাৰে একো কথা নাই আৰু এনেকে গুটেইখিনি ভালকে ধুনীয়াকে মিক্স কৰি মই এখন চেকনিত চেকি লম এতিয়া যেহেতু গুটি থাকে ধুনীয়াকে চেকি কিনে ইয়াৰ পৰা ৰসখিনি উলিয়াই লম কিটচেনত
ঢেৰ আলহী কি বনাই আছে বা এয়া পিঁয়াজ জলকীয়া আৰু এজন আছে আমাৰ দাদা হেল্পাৰ দাদা হেল্প কৰি আছে আমাক আদা নহৰুৰ আজি উজান উঠিছে আদা নহৰুৰ উজান উঠিছে কোন পিনে দি আহিছে উজানটো ব্ৰহ্মপুত্ৰ নৈ হয় আচ্ছা এয়া জলকীয়া আজি আমাৰ কিচেনত বহুত মানুহ আৰু পিকুৱাবা আহি গ'ল কলেজৰ পৰা আৰু এয়া বনাই আছে কি চুটকি য়েছ চুটকি বনাই আছে আৰু মই এতিয়া বনাম ইয়াখনি পোলাও যেহেতু দেৰি হৈ গৈছে আজি ইয়াখনি পোলাওটো একদম জলদি জলদি বনাই সেইকাৰণে মই ইয়াখনি পোলাও বনাম ৰেচিপি শ্বেয়াৰ কৰি আছোঁ ভিডিঅ'টো চাই থাকিব আৰু এইপিনে আছে আমাৰ ৰাজু আন্ধাৰ আছে ৰাজু তোমাৰ মুখখন চব লাইটখন দি দিছোঁ হাই কৈ দিয়া এয়া চুটকিবিলাক বইল কৰি এনেকৈ থৈ দিছিলোঁ এইবিলাক কাটি আছে মিষ্টাৰে এটা চাইডে চুটকি বনাই আছে আৰু মই এয়া ইয়াখনি পোলাও বনাবলৈ ৰেডি কৰিছোঁ এয়া মই চিকেন লৈ লৈছোঁ আৰু ইয়াত দিলোঁ মই গোটা ধনিয়া 1.5 চামুচ আৰু চফ দিছোঁ 1 চামুচ চফ গুটি যে সেয়া আৰু 1 চামুচ দিছোঁ গোটা জিৰা আৰু এয়া দিছোঁ মই গৰম মছলা লং ইলাইচি ডালচেনি আৰু এয়া নিমখ দি দিলোঁ আৰু চিকেনখিনি সিজাৰ জোখত পানী দি দিলোঁ অকণমান এনেকৈ লৰাই চৰাই ঢাকনিখন মাৰি মই 3টা চিটি আহিবলৈ দিম আৰু এয়া 3টা চিটি আহি গ'ল এতিয়া মই এইখিনি নমাই কিনে লগে লগে কুকাৰটো খুলি দিম যিহেতু বেছি দেৰি থাকিলে চিকেনখিনি পূৰা সিজি যাব চিকেনখিনি 50%হে সিজিব লাগিব এয়া মই টিপি চালোঁ 50% সিজি গৈছে এতিয়া পানীখিনিৰ পৰা বইল পানীখিনিৰ পৰা চিকেনখিনি ধুনীয়াকৈ মই উঠাই ৰাখি বইল পানীখিনি বেলেগ এটা বাচনত থৈ দিম এইখিনি পিছত দৰকাৰ হ'ব এতিয়া গেছটো জ্বলাই লৈ মই কুকাৰটো আকৌ উঠাই দিলোঁ গেছৰ ওপৰত কুকাৰটো গৰম হোৱাত ইয়াত মই ৰিফাইন তেল দি দিছোঁ অকণমান দি কিনে ঘি দি দিছোঁ প্ৰায় ডাঙৰ স্পুনেৰে 5-6 স্পুনমান হ'ব আৰু ইয়াত মই দি দিলোঁ ডাঙৰকৈ কাটি লোৱা আলু ধুনীয়াকৈ লৰাই কিনে আলুখিনি অকণমান দেৰি ভাজিম যাতে আলুখিনিৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া হয় তেতিয়ালৈকে মই ভাজিম আৰু এয়া কেঁচা কেঁচা ভাৱটো নাইকিয়া হৈছে আলুৰ এতিয়া ইয়াত দি দিম মই কাটি লোৱা পিঁয়াজ মই মিডিয়াম সাইজৰ দুটা পিঁয়াজ কাটি লৈছিলোঁ এনেদৰে স্লাইচ কৰি এই পিঁয়াজ দুটা দি দিলোঁ এতিয়া মই অলপ দেৰি লৰাই থাকিম যেতিয়ালৈকে পিঁয়াজৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া নহয় তেতিয়ালৈকে আৰু এনেদৰে অলপ সময় ভজাৰ পিছত পিঁয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈ গ'ল এতিয়া ইয়াত দি দিছোঁ মই আদা নহৰু পেষ্ট আৰু দি দিছোঁ কাটি থোৱা জলকীয়া এইটো অপচনেল হয় জ্বলা কমকৈ খালে আপোনালোকে নিদিব অকণমান লৰাই দিছোঁ অলপ দেৰি এনেকৈ লৰাই চৰাই ভাজিম অলপ দেৰি লৰাই চৰাই ভাজি থকাৰ পিছত ধুনীয়া পিঁয়াজৰ কালাৰ এটা আহিছে আৰু আদা নহৰুৰ কেঁচা ভাৱটো নাইকিয়া হৈ গৈছে এতিয়া ইয়াত দি দিম মই বিলাহী কাটি থোৱা বিলাহী মই এটা বিলাহী ব্যৱহাৰ কৰিছোঁ আৰু লগতে দি দিছোঁ মই বইল কৰি থোৱা চিকেনখিনি এতিয়া এইখিনি ধুনীয়াকৈ অলপ দেৰি ভাজি থাকিম লৰাই
আৰু অলপ দেৰি এনেদৰে ভজাৰ পিছত খুব ধুনীয়া কালাৰ এটা আহিছে এতিয়া ইয়াতে দি দিম মই জিৰা গুৰি 1 চামুচ ধনিয়া গুৰি 1 চামুচ ৰেড চিলি পাউডাৰ দি পুনৰ লৰাই দিম খুব ধুনীয়া কালাৰ আহিছে এনেদৰে অলপ দেৰি ভজাৰ পিছত ইয়াত দি দিম মই আগতে কিছু দেৰি আগত মই এই জহা চাউলখিনি ধুই ৰাখিছিলোঁ এইখিনি মই ইয়াত দি দিম এইটো ৰেচিপি জহা চাউল বা বাসমতি চাউলেৰে বনালেহে খাই ভাল লাগে দেখিবলৈও ধুনীয়া হয় ধুই থোৱা চাউলখিনি দি দিলোঁ আৰু দি দিলোঁ লগতে সোৱাদ অনুযায়ী নিমখ আমি নিমখ কিন্তু আগতে দিছিলোঁ মনত আছে চাগে আপোনালোকৰ যেতিয়া চিকেনখিনি বইল কৰিছিলোঁ গতিকে নেক্সট বাৰ যেতিয়া নিমখ দিব তেতিয়া আপোনালোকে সেইটো পৰিমাণতহে দিব অকণমান খাই চাব খাই চাইহে দিব ধুনীয়াকৈ লৰাই চৰাই দিলোঁ আমি দিনটো কষ্ট কৰি এটা ভিডিঅ' বনাওঁ আৰু সেই ভিডিঅ'টো যেতিয়া একদম শেষত গৈ কিনে ভিডিঅ'টো কিবা কাৰণত ৰেকৰ্ড নহয় বা কিবা কাৰণত ৰেকৰ্ডিঙৰ চুইচটো অফ হৈ গ'ল বা স্পেচ ফুল হৈ গ'ল তো কিনে ৰেকৰ্ডিংটো বন্ধ হৈ গ'ল তেতিয়া কিমান বেয়া লাগিব পাৰে ভাবি চাওকচোন মই আজি মোৰ এনেই দেৰি হৈছে তাতে ইমান দৌৰা দৌৰি মই ইয়াখনি পোলাওটো চবখিনি ৰেকৰ্ড কৰিলোঁ কৰি একদম লাষ্টৰ যিখিনি মোৰ মানে ইমান বেছি বেয়া লাগিছে মই কি ক'ম আপোনালোকক মোৰ লাষ্টৰ যিখিনি একদম লাষ্ট মানে যিখিনি ইনগ্ৰেডিয়েণ্টছ দিছিলোঁ সেইখিনিয়ে মোৰ ৰেকৰ্ড নহ'ল স্পেচ ফুল হৈ কিনে মোৰ ৰেকৰ্ডিঙৰ চুইচটো বন্ধ হৈ আছে মই গমেই নাপালোঁ মই চাইছিলোঁ তেতিয়া ৰেকৰ্ড হৈ আছিল যেতিয়া মই ইনগ্ৰেডিয়েণ্টছখিনি দি লৰাই চৰাই যিখিনি মানে বনাই আছিলোঁ তেতিয়া ৰেকৰ্ডিংখিনি নহ'ল এতিয়া মোৰ ইমান বেয়া লাগিছে মই কি কৰিম কওকচোন মই আপোনালোকক আৰু এদিন ইয়াখনি পোলাওৰ ৰেচিপিটো ভালকৈ দিম কিন্তু আজি যেহেতু গোটেই ভিডিঅ'টো মই বনালোঁ ৰাতিপুৱাৰ পৰা কষ্ট কৰি মই শেষৰখিনি আপোনালোকক কৈ দিম বাৰু কেনেকুৱাকৈ বনালোঁ কি কৰিলোঁ বহুত বেছি বেয়া লাগিছে আৰু মই মছলা দি ভজালৈকে আপোনালোকক দেখুৱাইছিলোঁ নহয় তাৰপিছত মই 200 গ্ৰাম দৈ এনেদৰে মিক্সিত ফেটি লৈ কিনে দি দিলোঁ তাৰপিছত মই দিলোঁ এই যে বইল কৰি ৰাখিছিলোঁ পানীখিনি সেইখিনি পানী মই জোখমতে দি দিছোঁ যেনেকৈ আমি ভাত বনালে যিমানখিনি জোখত পানী দিওঁ সেনেকৈ জোখত দি কিনে মই কুকাৰটো বন্ধ কৰি এটা চিটি আহিবলৈ দিলোঁ আৰু এটা চিটি অহাৰ পিছত মই নেচাৰেলি ঢাকনিখন খুলিবলৈ দিলোঁ আৰু তেনেকেই কৰিব আপোনালোকে শেষৰখিনি আৰু সেই কথাটো মই চবৰ আগত কৈ আছিলোঁ যে মনটো বহুত বেছি বেয়া লাগিছে তেতিয়া চবে কৈ আছিলে যে একো নাই তই দিনটো ইমান কষ্ট কৰিছ লাষ্টৰখিনিৰ কাৰণে তই ভিডিঅ'টো আপলোড নিদিয়াকৈ নাথাকিবি শেষৰখিনি কৈ দিলে হ'ল মুখেৰে আৰু সেয়াই আৰু আজিৰ ভিডিঅ'টোৰো ইমানতে সামৰণি মাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰি দিব আৰু ফ্ৰেণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব তেতিয়াহ'লে আজিলৈ বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি